আমাৰ সম্পৰ্কবোৰৰ কথা মই কাকোৱেই কোৱা নাছিলোঁ। আজিও নাজানে কোনোৱে যে মই কাৰোবাৰ প্ৰেমত পৰি নিজক এজন দুৰ্দান্ত প্ৰেমিক বুলি ভবা কথাবোৰ। জানে মাথো একমাত্ৰ মোৰ মনটোৰ দৰে উকা হৈ ৰোৱা বগা কাগজ খিলাই, আৰু সেই উকা কাগজত দৰত ভৰা নীলা চিয়াহীৰ আখৰ উৰে মাথো। স্মৃতিবোৰ ৰঙীন নহল হয় চাগে, যদিহে তই খোজ নিদিলি হয় মোৰ হৃদয়ৰ মজিয়াত। আক্ষেপ মাথো এটাই, অন্তিম বিদায়ৰ পলবোৰ সমাপ্তি হোৱাৰ আগতে যদি এবাৰ কলি হয়, তোমাৰ মৰমে মোক কেতিয়াও মোৰ মনটোক জয়ী কৰিব নোৱাৰে বুলি। আজীৱন তোৰ প্ৰেমিক হৈ থাকিলো হয়, কিন্তু তোক নিজৰ কৰা হেঁপাহকণক পোখা মেলিব নিদিলো হয়। তোৰ মোৰ প্ৰতি থকা ভাল পোৱাবোৰ প্ৰতাৰণা বুলি ক'ব নাযাওঁ, আৰু এইটোও ক'ব নিবিচাৰো যে মই এজন ব্যৰ্থ প্ৰেমিক বুলি। হয়তো কেতিয়াবা সময়ৰ লগে লগে সিদ্ধান্তবোৰ সলনি হয় আৰু আন্তৰিকতাও অস্থায়ী হয়, কিন্তু তই দিয়া প্ৰতিশ্ৰুতিবোৰে মোক কেতিয়াবা নীৰৱে উচুপায়। আৱেগৰ ভৰত নিশাৰ আন্ধাৰবোৰ চলনা যেন লাগে আজিকালি। বেদনাৰ কোলাত শুই যেতিয়া তোৰ কথাবোৰ মনত পৰে, বিদায়ৰ উৰুলি যেন লাগে। তোক ভাল পোৱা হেঁপাহখিনিয়ে লুকুৱাই ৰাখে মোক, তোক হেৰুৱাৰ কষ্টৰ সহ্য আৰু ত্যাগৰ আৱেগবোৰ। আমাৰ কথাবোৰ মনত পৰিলে দুখ লাগে সঁচা, কিন্তু যেতিয়া তোৰ ছবিখনৰ লগত সেই কোমল হাঁহিটো চকুত ভাহে, মই আজিও সুখী হওঁ। তোক মই উশাহত আদৰি লৈছিলোঁ মোৰ প্ৰেম বুলি, আৰু আজি তোক নিশাহত শ্ৰদ্ধাঞ্জলি যাচিলোঁ।